আৰু কি কি আনিলি? এই দেখা নাই নে কেৰুলা আনিলে, এবাকচ কল গছ, তাৰপৰা ৰকেট বোম, তাৰপৰা হাইড্ৰজেন বোম, জগ মগ চব আনিলো। ও দুটা এটাহে আনিছ মানে, একোপা আনিলি? পাপা বজাৰলে গৈছিলে, পাপাক লৈ আনিবলৈ দিলো আকৌ, মোক এই নিজে লৈ নগলে, বোলো তুমিয়ে লৈ আহিবা, পাপাই লৈ আহিলে। আচ্ছা ফুটিব নাই আকৌ এইবোৰ? এই ফুটিব ফুটিব, মই টেষ্ট কৰিলো নহয় ফটকা দুটামান, বাকীবোৰ টেষ্ট নাই কৰা, নাই নহয় ফটকাকে দুটামান ফুটালো, মাত দিছে বাৰু। ঠিকে আছে তেতিয়া দে, তহঁতি আনিলি নাই? নাই মই নাই অনা। ময়ো না না, যামহে নেকি আজি কাইলৈ মানে, নহলে দেৱালী পালেহিয়ে। সোনকালে লৈ আহিবিগে, নহলে দাম বঢ়াই বঢ়াই নি আছে, দেৱালী দিনাখন কিনিলে বহুত দাম ভৰিবি। তাকে এতিয়া মই লগ ধৰোগে নেকি পাপাক? ময়ো কমগে এতিয়া পাপাক। তহঁতৰ ভাল, পাপাহঁতক কলে ধেৰ সোপা সোপা আনি দিয়ে, তহঁতি আজিবা ফুটাব পাৰিবি, মই আকৌ আজিবা ফুটালে মোৰ শেষেই হৈ যাব, সেইকাৰণে মই ফুটাব নোৱাৰো, এইবোৰ ৰ'দত দি থৈ দিওঁগে পাই। ঠিক আছে দে, তই ৰ'দত দেগে, আমি আহিছো। যা তহঁতি কি কি আনো দেখুৱাবি আকৌ দেই। অ'কে। ঐ লংকেশ, এই চা কিমান কেইটামান বোম লৈ ইমান সুখী ন, আমাক যে ইমান এদম এদম কিনি দিয়ে, তেতিয়া আমি কমপ্লেইন দি থাকো। তাকেতো, তাক এবাকচো কিনি দিয়া নাই, এটা দুটাহে কিনি দিছে। আমাৰতো বহুত ভাল ইয়ালে চাবলৈ গ'লে, এই বৈ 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 সোনকালে ঘৰত কওঁগে, নহলে দেৱালী পাবহি, ফুটাবলৈ নাপাম। ঐ বৈ, যোৱা বছৰ মাল এটা থাকি গৈছিলে, ফুটাই দিওঁ এইবাৰ, এইবাৰ আকৌ নিউকে আনিব লাগিব, 12 তাৰিখে পালেহিয়ে নহয়। আইঅ কেহি পক জ্বলিলে এইটো, বা এক বছৰ ভৰাই থলটো ফুটিছে বাৰু দেই, জন্ম হোৱা দিনটো ফুচকাই মাৰিলেহেঁতেন হাইড্ৰজেন বুলিহে। অ পাছফালে ফুটাই আছে, বৰ বেয়া মাত দিলে দেই এচুতে। অ দুইটাই ফ্ৰী চাউণ্ড শুনি আছা হে, ঠুকু চাউণ্ড লাগে। এইটো ফ্ৰী চাউণ্ড বুলি কয়, ফ্ৰী চাউণ্ড, পইচা গৈছে মোৰ, শুনিছা তোমালোকেও। অ আপুনি আনিলেও নি মোলে চদা? এহে নাই, এইটো মোৰ আগৰ বছৰ এটা থাকি গৈছিলে, তাকে খুচৰি উলিয়াই ফুটাই দিলো, বোলো একদম ষ্টকটো শেষ কৰি দিওঁ, নিউ ষ্টক আনিব লাগিব এতিয়া। কেতিয়া যাব আপুনি? মই আপোনাৰ লগতে যাব পাৰিম, ইয়াতকৈ আগৰ বাৰ নিচিনাকে। মই আকৌ তোমালোকৰ লগত যাম বুলিহে ৰখি আছো, তোমালোকৰ বোলো ভাড়াখন নিব নেকি, সেইবাৰ মই সৰহকে বোম ফটকা আনিম, গাড়ী ডেগিত ভৰাইহে আনিম। ভাড়া নিব লাগিব নহয়, মোক নিলে বাইকতে নিব, চাইচিৰিয়াখন যে নিনিয়ে। তেলটো মই ভৰাই দিব লাগিব, তেতিয়া নিব। বলক তেতিয়াহ'লে, পাপাক ক'ব বলক, মই এনেও কম কম বুলি ভাবিয়ে আছিলো, আপুনি এইটো চেগতে কৰি দিয়ক, গোটেইকেইটাকে লৈ আনোগে বলক। হয় নে? আহা হলংকেশ, তুমি যাব পাৰিবা, আহা। নাই নাই, যাওক আপোনালোক যাওক, মই যাম পাপাৰ লগত, মোক পাপাই লৈ যাব। ঠিক আছে তেতিয়া, তুমি যাবা। চান্সটো ভালেই আছিল, ইহঁতৰ লগতে যাব পাৰিলোহেঁতেন, খালি তল পৰিব নোৱাৰা নহয় আকৌ ইহঁতৰ আগত পাপাই কোৱা নিচিনাকে। তেরে বিন অব না লেঙ্গে এক ভি দম, তুঝে কিতনা চাহনে লগে হম। ও জুয়াই, তুমি মুজ ছোৱালীজনী থাকোতে আকৌ কাক চাহিছা হে? আরে মই গানহে গাইছো কিবা এনে? ও নেগাবা আকৌ এনেকুৱা গান, এইবোৰ ডেকা লোৱা গানহে, তোমালোকৰ মুখত শোভা নেপায়। ও ধমেশ দা কি কৰিছে? ও একো নাই এনে, হাঁহা বহা। এ নাই নবহো, এ কাম এটা কাৰণেহে আহিছিলো, আপোনাৰ ভাওনাখন লৈ বলকচোন, মোক বোম ফটকা আনিব লাগে। ভাওনা লৈহে যাব লাগে নি, তোমাৰ কেটিএম খন কি হল? ঐ বোমক গাদি উঠাই আনিবি নি ঐ মুলেশ্বৰ, এইবাৰ মানে অলপ সৰহকে আনো বুলি ভাবিছো, বোম ফটকা ঠিককে আনিম, সেইকাৰণে গাড়ী ডেগিত ভৰাই আনিব লাগিব, বাইকখন নিনো। অ পাপা, আৰু মোৰ আনিবলৈ আছে নহয় বোম ফটকা, দেৱালী পালেহি আৰু দুদিনমান আছে, বলা। চাৰিচকীয়াখনে বহুত তেল খাব নহয়, সেইটো টেনচন ল'ব নালাগে, তেলটো মই ভৰাই দিম বলক। তেতিয়া উপায় বৰ গাত ধৰে এভুৱে দেহ, নিজেও ফুটাব নোৱাৰো বোম ফটকা, লোকে ফুটালেও গাটো দেৰাই যায়, এভুইনে পইচাবোৰহে উৰি যায়, গম পোৱা নাই? পাওঁ কিন্তু কিনো কৰিব, এইটো ফূৰ্তিহে এটা, আৰু দেৱালীত উৰিলেও উৰি যাওক। ও আমাৰ দিনত আকৌ এনেকুৱা বোম নাই, আগতে আমাৰ দিনত এটা ভুচুক বোম বুলি পায়, জ্বলাই দিলে ভচকে মাৰি লুঙিয়া ফালি পঠিয়াই। আইঅ বোলা বোলা, যোৱা যদি বোলা, তেলটো যদি ভৰাই দিবা চিন্তা নাই বাৰু, সেই ভেবেলা ইনো আনিবই লাগিব। সোনকালে দেৱালী নাপাবগে, আমি আকৌ দেৱালী আনিম, বহুত দিনলৈকে থাকিব চাবি। নহব মোক এতিয়াই লাগে, এতিয়া পৰা এটা দুটা ফুটাই থাকিম আকৌ দেৱালীলৈকে, সেই মই ভেবেলাহঁতৰ লগত যোৱা সেইদিনাই ভাল ছিলে, মোক লগ ধৰিছিলে নহয়, মই তোমাৰ কাৰণেহে নগলো, তোমাৰ ইগত লাগি। তই সিহঁতৰ লগত যোৱা হেঁতেন একো লাভ নাই, কাৰণ মইতো পইচা নিদিওঁ, মই পইচা নিদিলে তই কাক কইতাল কিনিবি হে, সেইটো কিনি দিব বুলি ভাবিছ নে কি? এতিয়া ঔ তোমাৰ ইগটো মই বচালো, তুমি আকৌ মোৰ এইটো কথা নুশুনিলা, মই তোমাৰ লগত যাম বুলি ফুটনি মাৰি থৈ আহিলো। ঐ ৰহো যাম নহয় লাহে ধীৰে, ভাতদম খাই লৈছো, অলপ হজম হৈ লওক, দুঢেলামান হাগি যাম আৰু, একদম পুৰা ঠিকছে লৈ আহিম, হাইড্ৰজেন 5000 10000।
ককা গৈ থাকো দে বাই বাই আপোনালে ফুলজাই এবাগে লৈ আহিম বাউ ওই ফুলজাই কোনে জ্বলাব হে ভি আই পি বম লৈ আহিবা লুঙিয়া তলত ভাই জ্বলাই দিম আইয়ক আহি পক মইলো ঠিক আছে বাৰু দিয়ক নাপাহৰিবা দে লুঙিয়া ৰদত দি থৈছো হা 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 ভাইটি ভণ্টি বোম ফটকা জগ মগ গিলাচ বাতি ঘটি টেকেলি হাইড্ৰজেন হিলিয়াম লিথিয়াম বেৰেলিয়াম বৰণ কাৰ্বন নাইট্ৰজেন অক্সিজেন ফ্লৰিন নিয়ন কম দামত তাগৰা মাল লৈ যোৱাহি এবাৰ নি চোৱা নুফুটিলে মোৰ পকত ধান খাই বান্ধি জুই লগাই দিয়া অ দাদা আলু বোম হব নি থানাত দুচুটমান দিব লাগে হব তো আলু বোম কচু বোম বেঙেনা বোম ভেন্দি বোম নহৰু বোম কোনটো দিম অ দাদা ওয়েলকাম কি লাগিব কক বোম ফটকা ফুলঝাড়ি নেঘেই জারি মাল একদম ফ্রেশ নে এবার হেভি কেনি বলে আহিছো এ খয় খয় তিনি খয় খাই কইছো একদম ফ্রেশ মাল ফ্যাক্টরি বাই কালি উঠাই আনিছো এতিয়া লাগে ঠান্ডাই হয় না গরমে হয় আছে আমি সুইসক ফুটিয়ে যাব নি নাই নুফুটে কি দেখো আম কক ধাবেলা তুমি প্রথম লৈ লওয়া তাপা মই লম কি কি আছে মালভু প্রথমতে চাই লব লাগিব নহয় অ সাব নে লাগে ভাইটি সকু মুদি লব পারা এভরিথিং আছে জি লাগে তোমাক হাইড্রোজেন বোম দেখাবো ভাইটি কালৰ কাল বিপৰীত কাল হাইড্ৰজেনে ফালিলে জগমগৰ কাণ এইকেইটা ভি আই পি মাহীয়েকৰ পুতেকহে এইকেইটা হৈছে চি আই পি ভাইটি এইবোৰ তোমাৰ 120 টকা পেকেট কিন্তু তুমি গোটেই যদি বান্দলটো কিনা তেতিয়াহলে 100 বা 90 টকা মানত পাই যাবা বান্দলটোকে লম তেতিয়াহলে লাভ হ'ব তই কি এক বান্দল বম লবি হে বেলেগ এবো নলকেলে ফটকা ছটকা অকল কি গোটেই খোবা বমেকে লবি নি লম নহয় কিবা বাকি এবো ফটকা ছটকা প্ৰথম বমটো লৈ লৈছো দাদা এটো ভাল নে কোম্পানীটো হাউ বমগিটা ফুটিব নাই কো মাত দিব না তাগৰা ও এটো এটো ফুটালে মই আপোনাক কৈছো নহয় আপোনাক একদম খহু বুড়া হে ঘট গাড়ী মেইছে যাব হে কি ফুটাইছ বুলি রাম মিমানে সাউন্ড অ তো মই ফুটাটো মোক সৰু বুঢ়া দুগাদি মাৰি থৈ গৈছে হেমা বোলে কি হল বোলে কি ফুটাইছ কাণৰ পৰা বহল হৈ গল আৰু কি দিম কোৱা আৰু কলগছ দিব মিডিয়াম চাইজৰ তাৰপৰা কেৰুলা দিব ঐ এবাৰ বেলেগ বেলেগো আহিছে নহয় কলগছৰ বদলি আহিছে তোমাৰ আহঁত গছ চেগুন গছ তামোল গছ কেৰুলা বদলি আহিছে তোমাৰ চেলা জেঠি বিছা কেঁচু কুমতি কুচিয়া এইয়া চোৱা কলগছ ইমানটো দিম নে নে ইয়াতকে ডাঙৰ ডাঙৰ দিম বহুত ডাঙৰ ডাঙৰ আছে কলডিলটো সমান নালাগে ইমান দামী এইটো এল হব নেপাতো তই আকৌ মানুহৰ ৰূপটো সলাই দিয় নহয় মানুহকে ভেমেকে কান্দি দিবি কিনি দিবলৈ চাবি আকৌ নেৱাকালে মোৰ যি কেনেবাকে নাকটো কাট খাই নহয় তোৰ নাকটো মই কেউলা জ্বলাই দিম আইঔ দাদা এবাৰ ইয়াৰ হল যদি মোক দেখুৱাওকচোন মোক একদম হেভি হেভি বস্তু দেখাব দেই সৰু সৰু ল'ৰা ছোৱালী বস্তু নহয় হয় নে ৰব এইটো লওক দাদা কাঠ কুণ্ডা ফটকা আইঔ কান্দ পক মৰিলো এইটো কাঠ কুণ্ডা ফটকা অ দাদা একদম কাঠ কুণ্ডাটো সমান দেখিছে নাই মই ভৰি ফেকা কৰিহে বেলেঞ্চ লৈছো নহলে পক ফালি পঠিয়াই সমান এবাৰ জ্বলালে আপোনাৰ সাত দিনলৈকে জ্বলে অনলি টু পিচ থাকে এইটো লব লাগিব তেতিয়াহলে আৰু বেলেগ দেখুৱাওক আৰু কি চাব ইউনিক যদি কিবা আহিছে বোম ফটকা নহলে ৰকেট বোম ইউনিক দাদা এটো আহিছে বাটাৰফ্লাই বোম এটো আজিহে দেখিছো কি বোম এটো তোমাৰ পখিলা জ্বলাই দিলে পখিলা নিচিনাকে ওপৰলৈ উৰি যায় ৰঙা নীলা কালাৰ মাৰি ঐ এইটো তেতিয়াহলে তোমালেহে হব ভেবেল মই এনেকুৱা বস্তু নলওঁ তুমিয়ে লৈ লোৱা ঐ এইটো মোক দি দিব মইহে পাৰিম জ্বলাব অকে
Next, দাদা এইটো চক এইটো হৈছে গেট গেডি মাইনা বুম গেট গেডি মাইনা বুম অঁ গেট গেডি মাইনা বুম এইটো জ্বলাই দিব সুপলে উই যাওঁতে গান গাই যাব গেট গেডি মাইনা পুত পুত মেখেলা পিন্ধি লং পতাপত মাৰ জানি লবি ৱেকাপত চোতাল শাৰী দিমে ফটাফট ও তোমাৰে বাপেৰে যি হকে কয় কৰি দিমে মই আইয়া দেখি পক মৰিলো এইটো বোমনে স্পীকাৰ ইমান গান গায় ঐ এইটো লৈ গলে দেৱালীটা স্পীকাৰ নানিলেও হয় এইটোৱে গোটেই গাঁও একদম ৰজন জনাই দিয়ে নহয় গান গায় দাম অ দাম দাদা হোটেলৰ ঘুগুনি নিচিনা সদায় পনীয়া অনলি 2000 rupees কৃষ্ণহে বুলিলো ঘূৰাই থক বেলেগ কিবা দেখক ডাঙৰ কলগছ ঐ কলগছ নে এবাৰ ডাঙৰ ডাঙৰ আহঁত গছ আনি থৈছো ৰব দেখুৱাই আছো এইটো লওক দাদা আহঁত গছ কিমান দেৰি জ্বলে এইটো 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 আপুনি দিৱালী দিনাখন আবেলি টাইমত জ্বলাই দিয়ক আপুনি বোম ফটকা ফুটাই মাছে ভাতে খাই হৈ যাব একদম গধূলিলৈকে জ্বলি থাকিব কিমান পৰিব এইটোত এইটো ঢেকুজীয়েকক চিন্তি আপোনাৰ 200 rupees পৰিব ঠিক আছে এনেকুৱা এচুট দিব আৰু ভেবেলা লোৱা নিচিনা মিডিয়াম চাইজৰ দিব এপাকচ অকে আৰু স্কাইশ্বট নালাগে নি স্কাইশ্বট দিব আকৌ স্কাইশ্বট পাহৰিছিলো স্কাইশ্বট নহলে হব নি যোৱা বাৰ বহুত ভাল লাগিলে দেই স্কাইশ্বট কিটা এইটো চাওক একদম নিউকে আহিছে বাঁহাচুঙা শ্বৰ্ট এইটো কি বাঁহাচুঙা শ্বৰ্ট হে নি অঁ বাঁহাচুঙাটো সমান দেখিছে নাই এক চুট গোটা জ্বলাই দিব ধমকে মাই মই কলো আপোনাৰ পকপ ফালি পঠিয়াব বহুত বহি দিলে দেৱালীত ফুটাওক আৰু উপশামটো থৈ দিব আকৌ গৌচৰ জগিলে ফেহু বনাই খাব পাৰিব এইটোতে নালাগে মোক ইয়াতকে আগৰবাৰ নিচিনা দিয়ক সৰু সৰু যে 4-5টা থাকে সেনেকুৱা দিয়ক ৰব কি কি বস্তু ওলালে ঐ এইবোৰ মই টপা টপা খাইছো আগতে আমাৰ দিনত অকল বোম ফটকাহে আছিলে আজিকালি যুগ বেলেগ অ মোক হেৰি কৰিবচোন আৰু এই ফটকা দি দিব 1000 শ্বট দুজে পাই যায় একেবাৰে 1000 থাকে সেনেকুৱা দি দিব অকে ফটকা বোম ফুলজাৰি ৰকেট বোম স্কাই শ্বট সব হৈ গল হা ভেবেলৰ টাইমতকে আগত আহি কিনি আছে বে বেটুৱা তাকেতো তোমাক কৈ আছিলো সোনকালে যাওঁ যাওঁ বোলা বুলি হেতি দেখা নাই কেতিয়াবা আহিলে ঐ একো নহয় দে বোম ফটকা শেষ হৈ যোৱা নাই নহয় এইয়া লওক আপোনালোকৰ বোমা দুইজনো একেলগতে দি দিছো দেই হব মই জিপে কৰি দিলো দে থেংক ইউ মোৰ ফালৰ পৰা হেপ্পী দিৱালী ভালকে ফুটাব এক কাৰ্টন বস্তু ললিছো নহয় কি ললি ইমান খোবা সৰু সৰু গুটিয়া মুৰিয়াটো নহব সেই যে ইয়াতকে আগৰবাৰ ল'ৰাটো এজন নিলে তাতকে ডাঙৰ ডাঙৰ দিব মই জিকিব লাগিব তেনেকে নহব ৰকেট বোম মজাটো বেলেগ একো ঘৰডাল মজা নাই মুঠতে বোম দি দিয়ক একদম ডাঙৰ ডাঙৰ বোম কাণৰ পৰা বহল হৈ যোৱাকে মাল ফিটিং এটা ঘৰলে যাব লাগে ভেবেল হৈ গল দিৱালী শ্বপিং বলক সমাপ্ত মাৰিছো আপোনালোকে বোম ফটকা কিনিলে নাই কব তো এতিয়া আমি বোম চোম লৈ ঘৰলৈ যাওঁ বাই বাই।